কাকতি সুইটস ন? অ গৈ আছো। ফার্স্ট টাইম এতিয়া ওপৰত গৈ আছো আনবক্সিং কৰিবলৈ। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দা অসমীয়া ল'ৰা। গাইছ, আজি মই বহুত এক্সাইটেড হৈ আছোঁ। মানে অলপ আগত কল এটা আহিলে, কলটো কৰি পেলাই ক'লে যে ভাইটি তোমাৰ ইউটিউবৰ পৰা এটা পাৰ্চেল আহিছে। তেতিয়া মই গম পাই গ'লোঁ চিলভাৰ প্লে বটনখন আহি গ'ল বুলি। গাইছ, ফাইনেলি মানে বহুত এক্সাইটেড হৈছিলোঁ চিলভাৰ প্লে বটনখনৰ কাৰণে, ফাইনেলি আহি পাই গ'লহি ৰহা। তো এতিয়া ৰহালৈ যাওঁ যুগল দা, আৰু মই পূৰা ৰেডি এক্সাইটেড চিলভাৰ প্লে বটন আনবক্সিং কৰিবলৈ। চব ইউটিউবাৰ মানে এটা ড্ৰিম হয় যেতিয়া ইউটিউব চেনেলটো খোলে ন, তো 1 লাখ ছাবস্ক্ৰাইব কৰি মানে চিলভাৰ প্লে বটনখন পাবলৈ মানে সকলোৰে এটা ড্ৰিম থাকে ন। তো ফাইনেলি সেই ড্ৰিমটো আজি মোৰ পূৰণ হ'বলৈ গৈ আছে। এতিয়া আমি দুইটা যাওঁ, ৰহাত যাওঁ। ৰহাত গৈ আপোনালোকক ধুনীয়াকৈ পোষ্ট অফিচত লগ পাই আছোঁ। তো ভিডিঅ'টো চাই থাকক। আৰু ফাইনেলি টোল গেট পাই গ'লোহি, ৰহা পামগৈ। আৰু আমাৰ ঘৰৰ পৰা ৰহা 4 কিলোমিটাৰ ন, দুঘণ্টা 4 কিলোমিটাৰ। গৈ পাইছোঁ আমাৰ গাঁৱৰ পোষ্ট অফিচত আহিব বুলি। পোষ্ট অফিচত অহা নাই, মানে ৰহা মেইন পোষ্ট অফিচত আহিছে। এতিয়া তালৈ গৈ আছোঁ আমি, ভিডিঅ'টো চাই থাকক। আৰু মাক আজি বহুত বহুত মিছ কৰিছোঁ যিহেতু চিলভাৰ প্লে বটনখন আহোঁতে মা লগত নাই। মা যিহেতু গুৱাহাটীত থাকে, আপোনালোকক আগৰ ভিডিঅ'টোত কৈছোঁ মা গুৱাহাটীত কি কৰে। ফোন কৰিলোঁ দাদাটোলৈ ন, ফোনটো কৰিলোঁ নে কি হেল্ল' হেল্ল' অঁ দাদা, পালোহি আমি। কাকতি চুইটছ ন? অঁ গৈ আছোঁ। কিবা কাকতি চুইটছৰ ওচৰত মাতিছে, তো ইয়াত নহয় কিবা ৰেষ্টুৰেণ্ট এখনত মাতিছে, কাকতি চুইটছ বুলি আছে। তো তালৈ যাব লাগিব আমি এতিয়া, সেইডোখৰতে আছে কাকতি চুইটছ। তো বলক, তাত গৈ লগ পাই আছোঁ। আৰু ফাইনেলি আহি পাই গ'লোহি। আহিয়ে মানে ডাইৰেক্ট চিলভাৰ প্লে বটনখনহে চকুত পৰিছে, মানে যিহেতু মানে পাৰ্চেলখিনি ধুনীয়াকৈ তলত থৈ দিছে ন। তো ফাইনেলি মোৰ মানে চিলভাৰ প্লে বটনখন চকুত পৰি গৈছে, আৰু মানে কি ক'ম আৰু গাইজ, ফুল এক্সাইটেড হৈ আছোঁ মানে। আৰু মই সপোনতো ভবা নাছিলোঁ মানে এদিন যে এনেকৈ চিলভাৰ প্লে বটনখন পামগৈ বুলি। একমাত্ৰ আপোনালোকৰ মৰম আৰু ভালপোৱা ছাপৰ্টৰ কাৰণে ইমানখিনি হ'বলৈ পাৰিছে, আৰু আগলৈকো এনেকৈ মৰম ভালপোৱা ছাপৰ্টবোৰ দি যাব বুলি আশা ৰাখিলোঁ। গাইছ, ফাইনেলি লৈ ল'লোঁ। এতিয়া ঘৰত যাওঁ, ঘৰত গৈ মই ধুনীয়াকৈ আনবক্সিং কৰিবলৈ আপোনালোকক দেখাই আছোঁ ন যুগল দা। চিলভাৰ প্লে বটন, অ' লাইফত ফাৰ্ষ্ট টাইম চুই পাইছোঁ, যিটো বস্তু মই সপোনত ভবা নাছিলোঁ সেইটো। ইয়াতে আহিছিলে আৰু গাইছ, ফাইনেলি যুগল দানো ঘৰ আহি পাই গ'লোহি। এতিয়া ধুনীয়াকৈ ওপৰত যাম, ওপৰত গৈ পেলাই আনবক্সিং কৰিম, মানে পূৰা এক্সাইটেড হৈ আছোঁ মানে আনবক্সিং কৰিবলৈ। সদায় এনেকৈ মৰম ভালপোৱা ছাপৰ্ট দি যাব, একমাত্ৰ আপোনালোকৰ কাৰণে এইখিনি সম্ভৱ হ'ব পাৰিছে। আৰু ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আপোনালোকে মাথো ছাপৰ্ট কৰি যাওক। এতিয়া ওপৰত গৈ আছোঁ আনবক্সিং কৰিবলৈ। আৰু গাইছ, ফাইনেলি ইয়াতে আনবক্সিং কৰিম এতিয়া চিলভাৰ প্লে বটন। অঁ কটাই কটাই দি আনবক্সিং কৰিম। আৰু এইপিনে যুগলে ধুনীয়াকৈ নাৰ্চাৰী বনাইছে ঘৰতে, এইবিলাক মাৰোঁ বুলি। এতিয়া এইখন মেইন এতিয়া ফাইনেলি আনবক্সিং। এইবিলাক কাৰ্ড চাৰ্ড থৈ দিওঁ চাইডত ধুনীয়াকৈ। কি দিয়ে নেকি তাৰপৰা লগাব কাৰণে? হয় লগাব কাৰণে নহয় নহয়, এইটো গোন্ধ গোন্ধৰ কাৰণে কিবা দিছে আৰু পাতে।
এখন ধুনকে নেমোরেশন কৰি থৈ দিম ন এখন হাই গড দা হোমে লড়া হাই গড ওয়া মুখসা বাবা আপনাদের মুখখান চালা লাগবে ধুনকে মাই গড মোবাইলত দেখি থাকা বস্তুটো ফাইনালি নিজের হাতত এতিয়া মানে যোনটো বস্তু মানে বেলেগ ইউটিউবারবিলাকৰ তাত দেখি আছিল ন সেইটো বস্তু মানে আজি ফাইনালি মোৰ হাতত আহি গ'ল একমাত্র আপোনালোকৰ মৰম আৰু ভাল পোৱা সাপোর্টৰ কাৰণে হবলৈ পাৰিছে ইমানখিনি সদায় এনেকৈ সাপোর্ট কৰি যাব ভাল ভাল ভিডিঅ' দি থাকি নেকি যুগলদাৰ বাছি চাওক একদম মজা লাগিছে আৰু যুগল দাহনৰ ঘৰৰ পৰা গুচি আহিলোঁ গুচি আহি পেলাই পিনে আমাৰ আইতাক দেখাবলৈ আহিলোঁ আইতা মানে ৰহালে যাবলৈ ওলাই আহিছিলে তো বৌহঁতৰ ঘৰতে আইতাক দেখাবলৈ লৈ আহিলোঁ যিহেতু মানে কৈ আছিলোঁ আইতাক যে আমেৰিকাৰ পৰা মোলৈ এটা এনেকৈ পুৰস্কাৰ আহিব বুলি তাকে দেখাবলৈ লৈ আহিলোঁ আৰু পিনে বৌহঁত খুৰী জেঠাই চবেই চাই আছে যিহেতু মানে এই অঞ্চলটোৰ ভিতৰত মোৰখনেই ফাৰ্ষ্ট বুলি ক'ব লাগিব চিলভাৰ প্লে বটন তেনেকৈ আমাৰ ইয়াত নাই কাৰো চিলভাৰ প্লে বটন মানে ৰহা অঞ্চলৰ ভিতৰত মোৰখনেই ফাৰ্ষ্ট আৰু চিলভাৰ প্লে বটন এখন লিখি দিছো এখন চাৰ্টিফিকেটখন আইতা আৰু খুৰীহঁতক দেখা পেলাই ধুনীয়াকে আহিলো আমাৰ ঘৰৰ ওচৰৰ বৌ এজনীক দেখাবলৈ দেখি থাকা আৰু এতিয়া এই মেলৌহঁতৰ ঘৰত গৈ আছো মানে মেলৌহঁতৰ ঘৰত দেখাবলৈ চিলভাৰ প্লে বটন কেনেকুৱা লাগিছে মনটো কৈ দে বহুত ভাল লাগিছে আজি আজি সফল হৈছে আজি সফল হোৱা নিচিনা লাগিছে নিজকে হয় নহয় আৰু এপিনে মেলৌ বাপেকে চাই আছে চিলভাৰ প্লে বটনখন মেলৌ মানে নয়নৰ কথা কৈছোঁ মানে নয়নক আমি এনেই জোকাওঁ আৰু মেলৌ মেলৌ বুলি আৰু মেলৌহঁতৰ ঘৰৰ পৰা ডাইৰেক্ট আহিলোঁ মানে ভাইটি খোৱানৰ ঘৰত ভাইটি খোৱা আৰু খুৰীক দেখাবলৈ তো যিহেতু আগে পিছে দেখি পোৱা নাই মোবাইলত দেখি থকা বস্তুটো মানে ৰিয়েলত দেখাই দিলোঁ আৰু আৰু তাৰপিছত চোতালতে বহি আছিল আমাৰ সৰু কাকাক দেখাবলৈ লৈ আহিলোঁ চিলভাৰ প্লে বটনখন মানে যিহেতু আগে পিছে ক'তো দেখি পোৱা নাই আৰু বুজিও নাপায় যিহেতু বুঢ়া মানুহ কি চিলভাৰ প্লে বটন আৰু মোক সুধি আছে এইখন কি দিছে মুখ চাবলৈ কাৰণে দিছেনে কি আইনাখন বুলি সুধি আছে তো এনেই ধেমালি কৰি আছে আৰু যিহেতু বুজি নাপায় বুঢ়া মানুহ আৰু কৈ দিলোঁ আৰু আমেৰিকাৰ পৰা পঠাইছে বুলি আৰু ইভিনিং ধুনীয়াকৈ মোৰ খুৰা ছোৱালী মানে মোৰ ভণ্টিজনীৰ সৈতে আহিলোঁ আমাৰ ঘৰৰ ওচৰৰ বৌহঁতক দেখাবলৈ মানে চুবুৰীক চবকে দেখাইছোঁ আৰু যিহেতু মানে আগে পিছে দেখি পোৱা নাই মোবাইলত দেখিছে যদিও মানে ৰিয়েলত দেখা নাই সেইটো কাৰণে দেখাবলৈ আহিলোঁ চিলভাৰ প্লে বটনখন মানে চুবুৰী চবকে দেখাইছোঁ আৰু এইখন সেই চাৰ্টিফিকেট নেমোলেশ্যন কৰি থৈ দিব লাগিব এইটোৱে ফাৰ্ষ্ট পায় তাৰপিছত গোল্ডেন আহিব গোল্ডেনৰ পিছত ডায়মণ্ড আৰু সন্ধিয়া যুগলদা মই ওলাই আহিলোঁ ৰহালৈ যুগলদাক চিলভাৰ প্লে বটনৰ পাৰ্টিটো দিবলৈ মানে সকলোকে দিয়া নাই অকল যুগলদাকে দিছোঁ যিহেতু মানে চিলভাৰ প্লে বটনখন নিবলৈ যুগলদাক লৈ আহিছিলোঁ লগত সেইটো কাৰণে অকল যুগলদাকে দি দিলোঁ তাৰপিছত ঘৰলৈ আহিলোঁ ঘৰলৈ আহিবলৈ ধুনীয়াকৈ স্ক্ৰিপ্ট লিখি আছোঁ জোনমণিদা সৈতে মানে আমাৰ শ্বৰ্ট ফিল্ম এখন আহি আছে আমাৰ চেনেলত আৰু এইপিনে ৱালত ধুনীয়াকৈ লগাই ধৰিছোঁ চিলভাৰ প্লে বটনখন দেখিবলৈ পাইছে আপোনালোকে আৰু অতি শীঘ্ৰে আমাৰ শ্বৰ্ট ফিল্ম এখনো আহি আছে আপোনালোকে চাবলৈ পাব 25 তাৰিখৰ পৰা আমাৰ শ্বুটিং ষ্টাৰ্ট হ'ব আৰু আপোনালোক সকলোৱে মৰম দিব বুলি আশা ৰাখিলোঁ